মহিলাসকলে সদায় এফুটাকৈ নহৰু নিজৰ কাণত সুমুৱাই ৰাখিলে যি হয় জানি আপুনি আচৰিত হ'ব। মানুহে খোৱা প্ৰায় সকলো খাদ্যতে নহৰু ব্যৱহাৰ হয়। ইয়াৰ উপৰিও নহৰুৰ বহুতো উপকাৰী গুণ আছে। নিমখ আৰু জলকীয়াৰ পাছতে বিশ্বৰ তৃতীয় সৰ্বাধিক ব্যৱহৃত খাদ্য হৈছে নহৰু। ইটালী আৰু আমেৰিকাৰ পৰা এছিয়া আৰু মধ্য প্ৰাচ্যৰ মহিলাসকলৰ সদা পৰিচিত নাম হৈছে নহৰু। আপুনি জানি আচৰিত হ'ব যে নহৰুৱে গাৰ বিষ নোহোৱা কৰিব পাৰে। এফুটা নহৰু অথবা একটোপাল নহৰু তেলে কি কৰিব পাৰে আপুনি জানেনে? নহৰু তেল বনোৱাৰ পদ্ধতি অতি সহজ। ঘৰুৱা সামগ্ৰীৰে ইয়াক তৈয়াৰ কৰা হয়। এটা সৰু চচপেনত 3-4 চামুচ অলিভ অইল আৰু এফুটা নহৰু কাটি কম জুইত এটা উতল অহালৈকে দিব। তেলৰ পৰা গোন্ধ ওলোৱাত জুই নুমুৱাই তেল ঠাণ্ডা হ'বলৈ দিয়ক। ঠাণ্ডা হোৱা তেলখিনি চাকি বটলত ভৰাই ৰাখক। ইয়াৰ এটোপাল তেল সদায় কাণত দিলে কাণৰ বিষ আৰু অন্যান্য সমস্যাৰ পৰা পৰিত্ৰাণ পোৱা যায়। মূৰ আৰু মাংসপেশীৰ বিষৰ পৰাও আমাক সকাহ দিয়ে এই নহৰুৱে। নিউজ ডেস্ক টাইমছ গুৱাহাটী।